হেল্ল' বন্ধুসকল পৰিধৰ নিচিনা আজি আপোনালোকৰ মাজত আৰু এখন নতুনকৈ ইম্পৰ্টেণ্ট ভিডিঅ' লৈ আহিলোঁ আজি এখন আপডেট ওলাই আহিছে ৰেচন কাৰ্ডৰ ফালৰ পৰা যদিহে আপোনালোকৰ ঘৰত ৰেচন কাৰ্ড আছে তেনেক্ষেত্ৰত আপোনালোকৰ কাৰণে এইখন ভিডিঅ' আজি অতি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে চ' বন্ধুসকল ৰেচন কাৰ্ডৰ ফালৰ পৰা এইখন গুৰুত্বপূৰ্ণ আপডেটখন কি আহক আমি জানি লওঁ যদি আপোনালোকৰ ঘৰত ৰেচন কাৰ্ড আছে তেনেক্ষেত্ৰত আপোনালোকৰ পৰিয়ালৰ কোনোবা সদস্য বাকী আছে নেকি তাতে অন্তৰ্ভুক্ত কৰাৰ ছ' যদিহে আপোনালোকৰ কোনো এজন পৰিয়ালৰ নাম বাকী আছে তেনেক্ষেত্ৰত আপোনালোকে অতি সোনকালে অন্তৰ্ভুক্ত কৰিব পাৰিব আৰু তাৰ লগতে যদিহে কোনোবাই আপোনালোকে নতুনকৈ এড কৰিব পাৰে চ' সেইটো আপোনালোকে এড কৰিব পাৰিব আৰু তাৰ লগতে যদিহে আপোনালোকে এপ্লাই কৰিব বিচাৰে চ' তেনেক্ষেত্ৰতো কৰিব পাৰিব আপোনালোকৰ ওচৰত এতিয়া যদিহে আপোনালোকে মোৰ এই চেনেলত প্ৰথমৰ কাৰণে ভিজিট কৰি থাকে তেনে মোৰ লগত থকা বেল একাউণ্টটো প্ৰেছ কৰি ৰাখিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আমি প্ৰতিদিন লৈ আহিম চ' বন্ধুসকল বলকৈ আলোচনা কৰোঁ বন্ধুগল প্ৰথমতে আমি জানি লওঁ এইখন জাননী কি চাবি ইয়াতে জাননী ঊনত্ৰিছ তাৰিখ বাৰ মাহ দুহেজাৰ একৈছত এইখন জাননী প্ৰদান কৰা হৈছে এইখন জাননী যিকেইটা ডিগ্ৰী আৰ আপোনালোকৰ ৰেচন কাৰ্ডৰ সেইখন সকলোৰে ডিগ্ৰী ওচৰত এইখন অলৰেডি দিয়া হৈ গৈছে চ' আহক প্ৰথমতে আমি এইখন জানি লওঁ এইখন জাননী কি ইয়াৰ দ্বাৰা জিলাখনৰ এন আই এছ এৰ অধীনত ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ পৰিয়ালৰ সদস্যসকলক জনোৱা যায় যে চেঞ্চাছ দুহেজাৰ এঘাৰৰ এন আৰ চিৰ অনুযায়ী যদি কোনো পৰিয়ালৰ সদস্যৰ নাম তেওঁলোকৰ ৰেচন কাৰ্ডত অন্তৰ্ভুক্ত হোৱা নাই তেওঁলোকে তলত উল্লেখ কৰা নথি পত্ৰসমূহ নিজে নিজে সুলভ মূল্যৰ দোকানীৰ ওচৰত সোনকালে জমা দিব লাগে ছ' ফ্ৰেঞ্চ এইখন চাব যদি আপোনালোকৰ কোনো ধৰণৰ

আপোনালোকে প্ৰথম চাবি ইয়াতে এক নম্বৰত কি কৈছে বগা কাগজত দুই টকাৰ কটপি লগাই ৰেচন কাৰ্ডৰ মুৰব্বীৰ সাক্ষৰৰ সৈতে দৰখাস্ত ছ' ফ্ৰেণ্ডছ আপোনালোকে ইয়াতে দেখা পাইছে আপোনালোকৰ এখন বগা কাগজ ল'ব লাগিব আৰু বগা কাগজৰ ওপৰত আপোনালোকৰ এখন কটপি লগাই ল'ব লাগিব কটপিখন লগোৱাৰ পিছত আপোনালোকে এইখন যিখন মুৰব্বী আপোনালোকৰ ৰেচন কাৰ্ডৰ মুৰব্বী আছিল সেইখন মুৰব্বীৰ এইখন সাক্ষৰ অথবা চহী ল'ব লাগিব চহীখন লৈ তাৰপিছত চাবি ইয়াতে দুই নম্বৰত কি কৈছে চেঞ্চেছ দুহেজাৰ এঘাৰ এন আৰ চিৰ জেৰক্স কপি আপোনালোকৰ চেঞ্চেছৰ যিখন দুই হাজাৰ এঘাৰৰ সেইখন আপোনালোকে জেৰক্স কৰি ল'ব লাগিব তাৰপিছত আপোনালোকে দেখা পাব দুহেজাৰ এঘাৰ চনৰ ভোটাৰ তালিকা জেৰক্স কপি আপোনালোকৰ দুহেজাৰ এঘাৰ চনৰ যিটো ভোটাৰ তালিকা আছে সেইখন আপোনালোকৰ জেৰক্স কৰি ল'ব লাগিব চব ফেন তাৰপিছত ইয়াতে দেখা পাব পৰিয়ালৰ সদস্যৰ চেঞ্চেছ দুহেজাৰ এঘাৰৰ মতে তলত দিয়া বিৱৰণ ধৰণে দিব লাগিব চব ফেন চাব ইয়াতে সদস্যৰ নাম বয়স লিংগ সম্পর্ক এইখানে আপনাদের দিব সাবি ইয়াতে আধারের মতে আধার মতে কোর্ট খন্ডারের মতে সব তারপর ইয়েতে যাব প্রত্যেক সদস্যর আধার কপি যদি আপনাদের প্রতিজন সদস্যরই আধার কার্ড আছে সকোরে আধার কার্ডের লাগিব দিবেন তারপর ইয়াতে যাব দুহেজাৰ এঘাৰ চনৰ ভোটাৰ তালিকাখনৰ নাম অন্তৰ্ভুক্ত নোহোৱা সদস্যৰ জন্মৰ স্কুলৰ প্ৰমাণ পত্ৰ জেৰক্স কপি যদিহে আপোনালোকৰ দুহেজাৰ এঘাৰ চনৰ ভোটাৰ তালিকাত নাম হোৱা নাই তেনেকৈ আপোনালোকৰ জন্মৰ প্ৰমাণ পত্ৰ অথবা স্কুলৰ প্ৰমাণ পত্ৰ জেৰেক্স কপি দিব লাগিব তাৰপিছত চাবি ইয়াতে বাৰ সংখ্যক নতুন ৰেচন কাৰ্ডৰ নাম থকা পাতত দুটা জেৰক্স কপি যদিহে আপোনালোকৰ বাৰ সংখ্যাক যুক্ত নতুন ৰেচন কাৰ্ডৰ নাম থকাৰ পাত সেইখন আপোনালোকে দুটাকৈ জেৰেক্স কপি দিব লাগিব তাৰপিছত আপোনালোকে দিব লাগিব এখন ভেলেড মোবাইল নাম্বাৰ আপোনালোকৰ এখন ভেলেড মোবাইল নাম্বাৰ এইখন দিব লাগিব তাৰপিছত ভাবি ইয়াতে ৰেচন কাৰ্ড হাণ্টাৰৰ বেংক একাউণ্ট চ' আপোনালোকৰ এইখন বেংক একাউণ্টো দিব লাগিব এইখন কপি কৰি অথবা জেক্স কৰি আপোনালোকৰ দিব লাগিব তাৰপিছত চাবি ইয়াতে ৰাজহুৱা চক্ৰৰ নাম আপোনালোকৰ ৰাজহুৱা চক্ৰখনৰ নামখন দি দিব তাৰপিছত ইয়াত হ'ব গাঁও পঞ্চায়তৰ নাম আপোনালোকৰ গাঁও পঞ্চায়তৰ নামখন দি দিব তাৰপিছত চাবি ইয়াতে সংলগ্ন সুলভ মূল্য দোকানীৰ নাম আৰু ক'ড নম্বৰ চ' আপোনালোকে চাবি ইয়াতে সংলগ্ন সুলভ মূল্যৰ দোকানীৰ নামখন আৰু ক'ড নম্বৰখন ইয়াতে দিব লাগিব তাৰপিছত আপোনালোকে দেখুৱাব ইয়াতে আপোনালোকৰ এখন ন'টিছ দি আছে ক'ভিড নাইণ্টিনৰ শোচনীয় পৰিস্থিতিৰ বাবে কোনো দৰখাস্তকাৰী যাতে যোগান বিভাগৰ দৰ্খাস্ত জমা দিবলৈ নাযায় আপোনালোকে সকলোৱে চাব কভিড নাইণ্টিনৰ কাৰণে এইখন যদি কোনোবাই আপোনালোকৰ চাব ইয়াতে দৰ্খাস্ত কৰি যাতে যোগান বিভাগত এইখন দাখিল কৰিবলৈ নাযায় এইখন আপোনালোকৰ যিখন ডিলাৰ আছে ডিলাৰৰ ওচৰত জমা দিব লাগিব ছ'ফাৰেঞ্চ আপোনালোকে এইখন অতি সোনকালে দি ল'ব আপোনালোকৰ কি কি জিৰেক্স লাগিব সকলোখিনি মই অলৰেডি আগতে জনাই দিছো ছাৰ্ভিচ আপোনালোকে ইয়াতে দেখা পাইছে ইয়াতে ব্ৰংশৰ দুই টকাৰ কোড লগাই রেশন কার্ডের মুরব্বীর স্বাক্ষরের হইতে দরখাস্ত আপনাদের এখন দরখাস্ত কেনকু করব সো তার মানে নেক্সট ভিডিওত জানিয়ে দিম জাস্ট মানে এখন ভিডিওতে আপনাদের দিলাম দরখাস্ত করে আপনার কি কি লিখিব লাগিব সকলোখিনি আমি স্টেপ বাই আপনাদের মাজ অতি সালে এখন নতুন ভিডিও আমি সো আন্ধুকল আপনাদের এখন ভিডিও পাবলে হলে তিন মোরে চলুন সাবস্ক্রাইব করে তার বেলকন্ট প্রেস করে রাখব কেন এখন ভিডিও আমি অতি সোনকালে আপলোড কৰিবলৈ গিয়ে আছো সো প্রেস আজিৰ ভিডিঅ'খন মূল কথাখিনি এইখিনি আৰু এইখন ভিডিঅ' আপোনালোকক অতি বেছি বেছিকৈ শ্বেয়াৰ কৰি দিব যাতে সকলো নামখন ইয়াতে এড কৰিব পাৰে আৰু তাৰ লগতে আপোনালোকে এইখন আগৰলৈ আপোনালোকে অতি সোনকালে মোক এনেকুৱাকৈ ছাপোৰ্ট কৰি দিব কিয়নো আপোনালোকৰ ছাপৰ্টৰ কাৰণে মই ইমান দূৰ আগৰ ওলাই গৈ আছোঁ ছ' ফ্ৰেণ্ড যদিহে আপোনালোকৰ কাৰণে এইখন ভিডিঅ' অলপমান হেল্পফুল হৈ থাকে তেনে লগতে আপোনালোকৰ বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰি দিব কিয়নো আপোনালোকৰ কাৰণে এনেকুৱাকৈ নতুন নতুন ইনফৰ্মেটিভ ভিডিঅ' আমি প্ৰতিদি লৈ আহিম ছ' ফ্ৰেণ্ড থেংক ইউ ফৰ ৱাচিং মাই ফুল ভিডিঅ'